রহস্য হত্যা আত্মহত্যা নে দুর্ঘটনা রাইজর মনত কিহৰ উদ্রেক মঙ্গলবারে নিশা প্রায় 2 বজাত দখলাবন্ধার সমীপত এক রহস্যজনক দুর্ঘটনাত জুনমণি রাভার মৃত্যুয়ে সমগ্র রাজ্যত চাঞ্চল্যর সৃষ্টি করেছে লগতে জনসাধারণের মনত সন্দেহর আবরণ দিছে যিগৰাকী আরক্ষী বিষয়াই বিধায়কৰ আইন ভঙ্গকারী প্রস্তাব প্রত্যাখ্যান করে লেডি সিংহম হিসাবে জনাজাত হয়েছিল আৰু সেই কেছটো ৰেফাৰেন্সত সেই নাওখন আৰু এটা মেচিন জব্দ কৰা হৈছে আৰু মেচিনটো অলৰেডি মই চিন কৰাইছো কোৰ্টত তেওঁলোকে জিম্মালৈ পে লৈ যাব পাৰিব আপোনালোকে ৰুল ৰেগুলেচন বনাই পেলাই আমাক ব্ৰেক কৰিব দিলে কেনেকে হ'ব আপোনালোকে এটা জনসাধাৰণৰ প্ৰতিনিধি আপোনালোকে তেওঁলোকৰ কাৰণে মিছবিহেভ নকৰিব মই বেয়া কথাটো কোৱা নাই মই কেনেকে কম মই শ্ল' নকম মই আপোনাক কৈছো ডক্টৰ আমাৰ অমিয় কুমাৰ ভূঞা নহয় জানো আপুনি মোৰ এছপিৰ লগত কথা পাতক কাইণ্ডলি দেই মই বিজি আছো পৰৱৰ্তী সময়ত জাল নোট নকল সোণ আৰু ড্ৰাগছৰ বিৰুদ্ধে চলোৱা সফল অভিযানত নেতৃত্ব দিছিল জুনমণিয়ে সেইবাবেই দাক্ষিণাত্যৰ চিনেমাত দেখুওৱাৰ দৰে অনুৰূপ ঘটনা বাস্তৱায়িত হ'ল নেকি জুনমণিৰ ক্ষেত্ৰত অন্যহাতে দুৰ্ঘটনা হোৱাৰ আগতেই লক্ষীমপুৰত জুনমণিৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছিল এগৰাকী মহিলাই এজাহাৰত মাৰপিট ধন দাবী অপহৰণ আদি উল্লেখ আছে তদুপৰি মহিলাগৰাকীৰ ঘৰৰ পৰা 6 লাখ টকা দাবী কৰা বুলিও উল্লেখ আছে এই এজাহাৰখনত সমগ্ৰ ঘটনা জানি লজ্জিত হোৱাৰ ভয়ত চৰম সিদ্ধান্ত বাছি ল'লে নেকি জুনমণিয়ে সমগ্ৰ ঘটনাৰ আঁৰৰ ৰহস্য চিআইডিৰ তদন্তত ওলাই পৰিব News Desk Report, Time 8.